ইনষ্টাগ্ৰামত ইউটিউবত ৰোমেণ্টিক ভিডিঅ' দেখি উঠিলগা আমাৰ ফুল কুমলীয়া ষোল্ল চৈধ্য বছৰীয়া ভণ্টিও বোলে বাবুৰ নামত লগাই দিলে কপালত ৰঙা থাপ্পা। বাবুৰ নামত তুমি চুলিৰ পিছত লুকুৱাই ৰঙা সেন্দুৰ লগোৱাৰ পৰা মামাই বাবুক সমাজৰ আগেদি ৰঙা ঘৰৰ ভাত খুওৱালৈকে চব তুমি আৰু তোমাৰ বাবুৰে কাণ্ড আছিল, বুজিছা? এতিয়া কান্দি টিভিৰ আগত লাভ নাই। এয়া চোৱা, মই তোমাৰ নামত সেন্দুৰ লগাইছোঁ, আজিৰ পৰা মই তুমি বাবু, তোমাক এই মই জীৱন ভাবিবই নোৱাৰোঁ, আজিৰ পৰা তুমি মোৰ মতা আৰু মই তোমাৰ মাইকী। এতিয়া তোমাৰ মতাক পুলিছে হিজেললৈ, মতালৈকে চব তোমাৰ আৰু তোমাৰ বাবুৰে কাণ্ড। তো বেসিকালি মই বেছি চাইৰি কৰি নাথাকোঁ। আজিকালি আমাৰ ষোল্ল চৈধ্য পোন্ধৰ বছৰ মানে বছৰীয়া ছোৱালীখিনি পেন কুলিলে আপিকেইটা এই ইউটিউব ইনষ্টাগ্ৰামত এইবিলাক ৰোমেণ্টিক তাৰপিছত এইবিলাক হাগিং কিছিং এইবিলাক ভিডিঅ' চাইছে, মনত এটা উল্লাস জাগছি। মানে কি ক'ম আৰু, এইটো যদি এনেকুৱা কৰিব পাৰিছে মই কেতিয়া কৰিম, মই কেতিয়া আপগ্ৰেড হ'ম? লগততো যদি বয়ফ্ৰেণ্ড আছে, কথা পাতি আছে, বা ঘৰৰ কাষৰ কাৰোবাৰ যদি বয়ফ্ৰেণ্ড আছে, ফোনত বিজি আছে, মোৰ কেতিয়া এনেকুৱা হ'ব? মোক কোনে সুধিব যে বাবুক ভাত খালে নেকি? মানে গুল্লা পিকেইটাৰ কাৰণে বয়ফ্ৰেণ্ড থাকে মানে লগৰকেইটাৰ আগত মানে উচ্চ স্থান, মানে তাইৰ বয়ফ্ৰেণ্ড আছে তো তাই ধুনীয়া বা তাই উমুক, যদি তুমি ধুনীয়া নহয় তেনেহ'লে তোমাৰ বয়ফ্ৰেণ্ড নাই, এই আপিকেইটাৰ এনেকুৱা থিংকিং। তো ইয়াতে কি কৰে, কম বয়সতে যোনে যি কয় যিকেইটা পেন কুল্লা আপাই তাই কিন্তু লাইন মাৰে দি দেই পাত্তা, কাৰণ ইহঁতক কি লগৰকেইটাৰ আগত শুনাব লাগে যে মই ভেলেণ্টাইন ডে পাতিছোঁ, যে মই সৰস্বতী পূজাত মোৰ বয়ফ্ৰেণ্ডৰ লগত ফুৰিব যাম, তহঁতক লগ কৰিব নোৱাৰিম দেই। ইহঁতক মানে ফোন কৰাকেইটা লাগে আৰু বয়ফ্ৰেণ্ড আছে মানে ইহঁতৰ জীৱনত চাৰা সুখ আছে ইহঁতৰ মতে। ভাই, তুমি যিটো বয়সত পোন্ধৰ চৈধ্য বছৰত মানে বয়ফ্ৰেণ্ডৰ লগত খেলি আছা, সেইটো বয়সত মই মাৰ্বলৰ লগত খেলি আছিলোঁ, গম পাইছা? কুলিলা আপিকেইটাৰ মাজত এনেকুৱা যে এইটো যদি বয়ফ্ৰেণ্ড আছে তাইৰ মূৰতো পকাই কামৰে যে মোকো এটা বয়ফ্ৰেণ্ড লাগে। ভাই, তুমি যেনেকৈ মানে আনক দেখি বয়ফ্ৰেণ্ড বিচৰা, সেইটো বয়সত মই বেলেগৰ ঘৰত যদি মাংসৰ গোন পাওঁ, আমাৰ ঘৰৰ মানুহকো মই আটা পাইছিলোঁ যে ময়ো আজি মাংস খাম, মই মাংসৰ কাৰণে সেইটো জীৱনত প্ৰাণ দি দিব পৰা আছিলোঁ। কিন্তু তুমি বয়ফ্ৰেণ্ডৰ লগত যিনে মানে কচমি খাই লৈছোঁ আৰু মই মাংসৰ লগত ৰিলেশ্যনশ্বিপত আছিলোঁ। আৰু শুনা ভণ্টি, তোমাক যিটো বয়সত মানে কি বুলি কয়, তোমালোকে যিটো বয়সত মানে এতিয়া মোবাইলত গাৰ্লফ্ৰেণ্ড বয়ফ্ৰেণ্ড মাৰি কিনে মেছেজ কৰি আছা, ফোন কৰি আছা, ভিডিঅ' বনাই আছা, সেইটো বয়সত আমাক সেই সাপ খেলা যি খেলুৱৈ, সেই সাপ খেলা খেলবা চুইচ টিপে মোবাইলটো দিয়া হোৱা নাছিল। সেইটো বাদ দে, মোৰ এটা বেষ্ট ফ্ৰেণ্ড আছে, মোৰ নাম এটা হোৱাৰ দিনৰ পৰাই তাৰ লগত মোক মেছেজ কৰিব দিয়া হোৱা নাছিল ঘৰৰ পৰাই, গম পাইছা? আপিৰ লগতে আমাক মেছেজ কৰিব আহিছিল আৰু তোমালোকে বয়ফ্ৰেণ্ডৰ লগত ঘূৰি ফুৰি ভিডিঅ' ফটো কৰি আছে। ফুল কুমলীয়া ছোৱালী দেখি খুৰাৰ গাত উঠিল যুঁজ আৰু আমাৰ মামাই লগাই দিলে লাঠিৰ কোব। যেনেকৈ ঘৰৰ পোহনীয়া কুকুৰে বেলেগ কুকুৰৰ লগত ফ্ৰেণ্ডশ্বিপ কৰিব খুজিলেও আহিব নোৱাৰে, তেনেকৈ আমাৰ খুৰায়ো কইনাক দেখি নিজৰ জোচ উঠাব নোৱাৰে। কি কওঁ, লগা হ'লে খুৰা পুৰণা হৈ এক্সপায়াৰী ডেটে গুচি নাযাওক কিয়, কিন্তু তেওঁক লাগে সদায় নতুন নতুন। যেনে ঔষধ পুৰণা হ'লেও তেওঁৰ বাক্সা কিন্তু নতুনেই হৈ থাকে, মানে এক্সপায়াৰী ডেট গুচি গ'লেও তেওঁ কিন্তু নতুন বাক্সাতে থাকে। তেনেকৈ খুৰাকো সদায় নতুন নতুন ছোৱালীয়ে লগা হৈ যায়, মানে খুৰাৰ কোনোদিন মনে নপৰে। ফুলকুমলীয়া ছোৱালী দেখিলে হ'ল এইম মাথাত আহি যায়, তেওঁৰ এইমে এইটো যে তেওঁৰ দ্বাৰা এখন গাঁও সৃষ্টি কৰা আৰু সেই গাঁৱৰ তেওঁ মুৰব্বী হৈ মুখীয়া হৈ পাছ পিন্ধি কিনে বহা, মানে খুৰাৰ চুলি পকি বগা হৈ নাযাওক কিয়, তেওঁক কিন্তু সদায় কেঁচা চুলি ছোৱালীহে লাগিব। গাইজ, এইটো ভিডিঅ' দেখাৰ পাছত মোৰ মানে এনেকুৱা লাগিছে যে ভাই, মই যিটো বয়সত লুডু আৰু মাৰ্বলৰ লগত খেলি কটালোঁ, আমাৰ এই মইনাই বাবুৰ লগত খেলি খেলি নতুন খিলনাৰ জন্ম দি দিলে। লাইক মানে তেওঁ যিটো বয়সত নিজে কেঁচুৱা হৈ আছিল, সেইটো বয়সত তেওঁক কেঁচুৱা জন্ম দি দিলে। আৰু তেওঁক দেখি মই ভাবিছোঁ যে এই বয়সত তুমিতো চাগে গাখীৰৰ দাঁতেও তোমাৰ ফুটা নাছিলে, ওলোৱা নাছিলে, তো তুমি গাখীৰ খোৱা ল'ৰা ছোৱালীয়ে জন্ম দি দিলা, হাঁ অলপ এইটো ইউজ কৰিব লাগে। আৰু আমাৰ ছোৱালীখিনি এনেকুৱা কিছুমান ঘৰত যদি মাক বাপেকে কৈছে ইয়াৰ লগত মাতা মাতি বন্ধ কৰ, নহ'লে তোক অমুক কৰিম তমুক কৰিম, বাবুক ফোন কৰি বাবু মোক ইয়াৰ পৰা লৈ যোৱা, মই তোমাৰ পৰা দূৰত্ব সহিব নোৱাৰোঁ, এক থাপ্পাল লগাবা মন যায় মোৰ ইহঁতক। আৰু মই স্পেচিয়েলি কিছুমান মাক দেউতাকক ক'ব বিচাৰোঁ, আপোনালোকে এইটো নক'ব যে পঢ়াত বেয়া, কি কৰিম আমাৰ পইচা নাই পঢ়াবৰ কাৰণে, ছোৱালীজনীক বিয়াই দি দিওঁ আৰু, ৰাখি পিনেনো কি হ'ব, বোজাহে ছোৱালী মানে বোজা আৰু। এইটো নক'ব, আপোনাৰ যদি ছোৱালী আছে তেনেহ'লে যদি আপুনি পঢ়াব নোৱাৰে কামত লগাওক, তাইক টিউশ্যনহে কৰিব দিয়ক, তাই নিজেও শিকিব বেলেগকো শিকাব। আৰু আমাৰ সমাজত এই ব্যাধিৰ মেইন কাৰণ হৈছে কিছুমান আমাৰ জ্ঞানী বয়সীয়াল খুৰা খুৰীহঁতৰ, মানে ইহঁতে ঘৰত আহিব ছোৱালী এজনী যদি দেখিছে সেইখন ঘৰত, ছোৱালী মানে কুৰিতে বুৰি, ভাল ল'ৰা পালে বিয়া দি দিবা, আমাৰ কাষৰ এনেকুৱা এজন আছে তেওঁৰ লগত বিয়া দি দিয়া, চৰকাৰী চাকৰি কৰে, লগা হ'লে
তেওঁৰ বয়স ছোৱালীজনীতকৈ 10-20 বছৰ বেছিয়ে নহওক কিয়, খালি বিয়া দি দিয়া ছোৱালী মানে কুৰিতে বুঢ়ি। মামা মই আপোনাক ছিৰিয়াছলি ৰিকুৱেষ্ট কৰিছোঁ, আপুনি যদি কিবা আইন বনাব খুজিছে এইখিনি মানুহৰ মাজত বনাওক, যিবিলাকে এই থিংকিংটো ব্ৰেইনত ৰাখে, যাৰ মনত এই থিংকিং আহে, যোনে যাৰ ঘৰত যায় কিনে এইবিলাক কয়, এহাতৰ ওপৰত কেছ লগাই দিয়া কথা, এহাতে যদি কথা কোৱা বন্ধ কৰে বাপেক মাকে চিন্তা কৰা বন্ধ ইজিলি কৰি দিব। এই মহান জ্ঞানীকেইটাই যাই কিনে ঘৰৰ মানে সোমাই কিনে মায়েক বাপেকৰ মাথা ছিন্ন বিচ্ছিন্ন কৰি দিয়ে। আপোনাৰ ছোৱালী পঢ়ি আছে মানে ছোৱালীজনীৰ পিছত বুঢ়ী হৈ যাব, ভাল ল'ৰাও নাপাব, বিয়া দি দিয়ক, কিমান আৰু টানিব বোজা। আৰু কিছুমান আছে তিনিজনী ছোৱালী আছে, এজনীক বিয়া দিব পাৰিলেও ভাল আৰু, ল'ৰা পোৱা নাযায় নহয়, 17-18 বছৰতে 20 বছৰতে ছোৱালীক দিলে বিয়া পাতি, কাম খতম, বোজা খতম। আৰু গাইজ এইটো ভিডিঅ'ত চাওক, এইটো ভিডিঅ'ত যে ইহঁতে কান্দি আছে, ইহঁতৰ একো দুখ নাই, ইহঁতৰ দুখ হৈছে ইহঁতক মানে একদম সৰু বয়সতে কি বুলি কয় মানে হেৰি লাগে আৰু, মানে হাজবেণ্ড লাগে, হাজবেণ্ড ইহঁতক লগা হ'লে খুৰাই মানে ব্ৰইলাৰ মুৰ্গীৰ দৰে বেজী দি দি ডাঙৰ কৰি 6-7টা বাচ্চাৰ মাক কৰি প্ৰমোশনে কৰি নিদিয়ক কিয়, ইহঁতক খালি খুৰাৰ মৰম লাগে। ফ্ৰী টাইমত ইহঁতে চিনেমা নাচায় বা ফুৰিব নাযায়, ইহঁতৰ সেই ফুলকুমলীয়া 14-বছৰীয়া 15-বছৰীয়া ছোৱালীক দেখি বাছ মনত এটাই উদ্দেশ্য যে মাৰ্কেটত নতুন মুৰ্গী এটা আনিব লাগিল। 14-বছৰীয়া ছোৱালীক দেখি উঠিল যুঁজ আৰু খুৰাই বোলে আনি দিওঁ মাৰ্কেটত নতুন মুৰ্গীৰ খোজ। বাবু তুমি নাখালে ময়ো নাখাওঁ, বাবু তুমি নাহাগিলে ময়ো নাহাগৰ পৰা বাবুই জেলত অকলে খোৱা আৰু অকলে হগালৈকে চব তোমাৰ আৰু তোমাৰ বাবুৰে কান্দ। নমস্কাৰ। আৰু এই ভিডিঅ'টো চাই যদি কাৰোবাৰ মাথাত কিবা অলপ মানে চেঞ্জ আহে তেনেহ'লে ভাল, আৰু যদি তুমি নিব্বা নিব্বি বা ধৰক এইবিলাকে তোমালোকে কৰিব বিচাৰা তে তুমি কৰিব পাৰা, আৰু মামাৰ কুক খুৱাব পাৰা তোমাৰ বয়ফ্ৰেণ্ডক, বুজিছা, যেনেকৈ সৰস্বতী পূজা ভেলেণ্টাইন ডে'ত তোমালোকে বয়ফ্ৰেণ্ডৰ স্কুটি বাইকত ঘূৰিব বিচৰা, লগত যোৱা হাতত ধৰি ধৰি, তেনেকৈ মামাই তোমাৰ বাবুক কোনোবা দিনা মানে কি বুলি কয় হাতৰ পৰা এৰা দি কিনে দৌৰিবৰ বাবে মজবুৰ কৰি দিব। বাকী ভাল লাগিলে শ্বেয়াৰ কৰিবা, বেয়া লাগিলেও শ্বেয়াৰে কৰিবা।